স্বাধীনতা দিবসৰ দিনাই চতিয়াত সংঘটিত হ'ল এক অঘটন। ঘিলাধাৰী নদীত গা ধুবলৈকৈ দুজন যুৱক নিখোজ হ'ল। আৰু এই যুৱক দুজন চতিয়াৰ গেৰেকীৰ ৰাহুল বৰুৱা আৰু জিতু কেওঁ নামৰ দুইজন যুৱক বৰ্তমানলৈকে নিখোজ হৈ আছে। আৰু এই যুৱক দুজনৰ ভিতৰত ৰাহুল বৰুৱাৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ ৰিপৰ্ট, অসম টুডে'।